নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ মাজত দেৱালী এটাৰ ব্লগছ লৈ আহিছোঁ। মোৰ ফালৰ পৰা আপোনালোকলৈ দেৱালী শুভেচ্ছা থাকিলে। আৰু লগতে মই আজি ফাৰ্ষ্ট টাইম মানে ৰংগোলী বনাইছোঁ, আৰু আগতে মই বনাই পোৱা নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম বনাইছোঁ। আৰু কেনেকুৱা হৈছে নাজানো, বেয়া হৈছে মানে ভাল হৈছে আপোনালোকে চালেহে গম পাব নহয় জানো। আৰু মই এতিয়া আপোনালোকক কৈহে আছোঁ আৰু কেনেকুৱা হৈছে বুলি। এটা মিষ্টাৰে বনাইছোঁ আৰু এটা মই বনাইছোঁ, আজি ফাৰ্ষ্ট টাইম বনাইছোঁ আৰু আগতে ক'তো তেনেকৈ বনাই পোৱা নাছিলোঁ। আৰু আজি চেষ্টা কৰি চাইছোঁ কিন্তু নাজানো আৰু কেনেকুৱা হৈছে। ভাবিলোঁ আপোনালোকৰ মাজত অকণমান দেৱালী বুলি মানে শ্বেয়াৰ কৰি দিওঁ, ভাল হৈছে নে নাই আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু লগতে মোৰ ফালৰ পৰা আপোনালৈ হেপী দেৱালী শুভেচ্ছা থাকিলে, আপোনালোকে ভালেই থওক কামনা কৰিছোঁ। আৰু বলকচোন ভিডিঅ'টো আমি এতিয়া আগুৱাই যাওঁ। কই দিয়া না
দেৱালি ভিডিওটো চাই কেনেকুৱা লাগিলে ধুনীয়া এটা কমেন্ট কৰিব বুলি আশা কৰিছো আৰু মোৰ ফালৰ পৰা তোমালোকলৈ হেপি দেৱালি শুভেচ্ছা থাকিলে আৰু যোনসকলে মোৰ ভিডিওবিলাক নতুনকৈ চাই আছে নতুন ফ্ৰেণ্ডে চাই আছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি থৈ যাবা আৰু ওচৰতে থকা বেলটো অল কৰি থৈ যাবা তেতিয়া মই দিয়া নতুন ভিডিওবিলাক তোমালোকে আগতীয়াকৈ পাবা আৰু পুৰণাসকলে ইমান মৰম চেনেহ দিয়া কাৰণে বহুত বহুত থেংক ইউ আৰু ভিডিওটো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে বহুত বহুত থেংক ইউ আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিম এতিয়ালৈ বাই বাই।